आज जैसे हम दोनों लिंगनथुम में ये पास्कर पुल के दर्शन के लिए जा रहे हैं, लिंगनथुम बस्ती कैसा है वो हम आम लोगों को दिखा देते हैं। ये हमारा अरुणाचल प्रदेश पुलिस का चेक गेट है। वाओ, लमसे चंदमासो साइकिल दे पार करिम हां ओ ई फले पढा ने के ओ तो मय यात्रा होला न के दुजन जाबो पारिबो पाछु पाछ करे गाडी एने का रास्ता आसे ना हां तो दुजो तत्व आहिन ना तो माने ओ ये तो पांव से पार करने वाला ब्रिज है। हां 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 আপনি না থাকিলে না জানিব আসলে ভালো শুনে দিয়ে দিয়ে মই জুতা খুলিব লাগিব না।
নাই হব এইটো পার কৰি দে ইতনা সুন্দর নদী হে বাপ রে হে यहां से पार करके वाओ कितना मजा वाओ वाओ सब भाई प्राद उपसले ना पासो होय ना लेसी जल्दी आ पासो ओ আপনি ইয়াত পৰে ন বস্তি পৰে তো ন আহক তেতিয়াহ'লে হ'ব এনেইতো খোজকাঢ়ি আগত একবাৰ আহিছিলোঁ মই বস্তিতে ইয়াতে ন আহি পালোঁ দেই মিছন ঘৰ না অ'কে আহিয়া মিছন পাথৰ না আহি পাই গ'ল দেই হেল্ল' আপুনি না মিছন মালিক অঁ একদম ভাল অঁ অঁ ভাইয়া অ'কে আহি আহি পাই গ এইটো আছে ফেমিলি মেম্বাৰ্ছ মানে কেমেৰা খিচি কিনে আহি আছিলো দাদাই না আমি ধীরে ধীরে নাইন না অগা এতিয়া লগ পোৱা আমাৰ লিংডুংচুং দেখোন বৰ্ড মেম্বাৰ্ছ লাগ আজি আমি ইয়াতে আহি লগ পাই আছে লোকাই ভাই
কেছে বলে এটো আমাৰ কোন বলে বি নহয় দে আমি সু কিটা দেছে এটো সবসে ডাঙৰ আছে কিন্তু মই হৈ ৰেছিনি কই নাছিলে এটো আমাৰ মিশন মানে মাজে থাকা এটো হেক্টা দেখো এক্স দেখো না এই ফলে বাবা এজন আছে এটো হেক মিশন আছে এটো অ মিশন হেক মিশন না অ ভাল আছে ঠিক মানে এতিয়া সব মানুহে কয় মোকে না এইটো কি কয় মানে এনেকুৱা কয় কি মানে কোনোবাই ধেমালি আপুনি কৰা নিচিনা এনেকুৱা কয় মানে কি আমি লাভ হ'বলৈ 5 তাৰিখে মাতিব লাগে এনেকুৱা কয় বেলে তাকে মাংস বি নালাগে একো চাই বি নালাগে বিস্কুট বি নালাগে একো খৰচা নাই এনেই ফুৰি আহিব বুলি হ'ব আপোনালোকে আৰামছে খাই লওক না কিমান টাইম দি আছিলে টাইমটো চাৰে নটো না এতিয়া 8:30 এক ঘণ্টা আছে আৰু না হ'ব আমি অলপমান ৰেষ্ট কৰিম আপোনালোকে বি নিজৰ নিজৰ ৰেডি কৰক ভাত চাত খাই ইয়াতে বি আমাৰ মিছন মালিকে বি খাই থাকক না আপনি বি আরামসে খাই থাকক একো প্রবলেম নাই আমি নিয়নটো খাই কিনে আসুন ও এটু আমার ওকে ঠিক আছে দে ওকে কালি নাই আহা নামতে এতিয়া আরো ভাই কই নি চিন্তা নকরি রেস্ট করিমে ঠিক আছে একদম